একপি কফি খাওক আৰু এখন কিতাপ পঢ়ক। যোৰহাটৰ এগৰাকী উচ্চ শিক্ষিত যুৱতীয়ে এই ব্যতিক্ৰমী চিন্তাৰে নগৰৰ বঙালপুখুৰীত আৰম্ভ কৰিছে এখন কিতাপৰ বিপণী কাম লাইব্ৰেৰী। এয়া এক অগতানুগতিক চিন্তা তেওঁ। আমি দেখুৱাই আছোঁ প্ৰথমতেই বঙালপুখুৰী চাৰিআলিত তেওঁ প্ৰতিষ্ঠা কৰিছিলে এইখন এখন কিতাপৰ বিপণী আৰু সমানে এটি এটা লাইব্ৰেৰী। ইয়াত একাপ কফি খাব পাৰিব আৰু কফি কাপ খাই আপুনি ইয়াত মন পচন্দৰ আপোনাৰ কিতাপখন ইয়াত পঢ়াৰ সুবিধা আছে। ইয়াৰ পৰা আন এটা কথা আছে, তাত নিৰিবিলি পৰিৱেশত আপুনি আপোনাৰ মন পচন্দৰ কিতাপ এখন পঢ়িব পাৰিব, লগতে আপুনি ইয়াৰ পৰা গ্ৰন্থ ক্ৰয় কৰিব পাৰিব আৰু সমান্তৰালভাৱে আপুনি ইয়াতে আড্ডা দিব পাৰিব, গঠনমূলক আড্ডা, কিতাপৰ বিষয়ে আড্ডা, কিতাপৰ ওপৰত চৰ্চা কৰিব পাৰিব। আৰু এইগৰাকী যুৱতী হৈছে যোৰহাট পুলিবৰৰ বাগেশ্ৰী কটকী। তেওঁ উচ্চ শিক্ষা গ্ৰহণ কৰি চাকৰি কৰিছিলে, কিন্তু তেওঁৰ মনলৈ আহিলে এই অগতানুগতিক চিন্তা। গণেশে দেখুৱাইছে প্ৰথমতে বিভিন্ন বুক শ্বেল্ফ, বিভিন্ন কালজয়ী গ্ৰন্থ ইয়াত আছে, বিভিন্ন বিশ্ববিখ্যাত লিখকৰ বিভিন্ন গ্ৰন্থ আছে, ইংৰাজী সাহিত্যৰ পৰা ইংৰাজী সাহিত্য, অসমীয়া বা বিভিন্ন লোকৰ জীৱনীকে ধৰি বিভিন্ন ধৰণৰ সংগ্ৰহ ইয়াত ৰাখিছে। আৰু এই কিতাপৰ মাজত আপুনি ডুবি থাকিব পাৰিব আৰু ইয়াতে ৰখা হৈছে কফিৰ ব্যৱস্থা, আপুনি ইয়াতে একাপ কফি খাব পাৰিব আৰু ইয়াতে আপোনাৰ মন পচন্দৰ কিতাপখন পঢ়িব পাৰিব। লগতে সদস্য ভৰ্তি হৈও ইয়াত কিতাপ পঢ়াৰ সুবিধা আছে। নাম দিয়া হৈছে পেজ টাৰ্ণাৰ আৰু এই পেজ টাৰ্ণাৰ হৈছে এক অগতানুগতিক চিন্তাৰ ফচল এইগৰাকী যুৱতীৰ। আপোনাৰ ওচৰলৈ আহিছোঁ, কিয় এই চিন্তাটো আহিলে? আপোনাৰ কিতাপৰ দোকান কাম লাইব্ৰেৰী, একাপ কফি খাব আৰু লগতে এখন কিতাপ পঢ়াৰ সুবিধা, ইয়াত কিতাপ পঢ়াৰ সুবিধা দিছে, এই চিন্তা কিয় আহিল? এই চিন্তা মোৰ বহুত দিনৰ আগৰ পৰা আছিলে। যেতিয়া মই কিতাপ পঢ়িব বিচাৰোঁ কিন্তু পাবলৈ খুব কম, আগতে ইমান বেছি এমেজনটো ফেমাছ নাছিলে, লাহে লাহে এতিয়া খুব বিখ্যাত হৈছে, কিন্তু তথাপিও মই যেতিয়া বিচাৰি যাওঁ তেতিয়া মই অৰিজিনেল কপি নাপাওঁ কেতিয়াও কিতাপৰ। তেতিয়া মই ভাবিলোঁ যে বহুত মানুহৰ এনেকৈ কথা পাতিছোঁ, যেতিয়া কিতাপৰ ওপৰত কথা পাতোঁ, কিতাপৰ বিষয়ে কথা পাতোঁ, তেতিয়া গম পোৱা যায় যে বহুত মানুহৰ এনেকুৱা আছে যে কিতাপ পঢ়িব বিচাৰে কিন্তু কিতাপ পাবলৈ নাই। তেনেকুৱাত মই ভাবিলোঁ যে অকণমান নিজেও পঢ়ি ভাল পাওঁ আৰু লোকৰ কাৰণে অকণমান, বেলেগ মানুহখিনিৰ কাৰণে অকণমান কিবা এটা ভাল কৰোঁ। তাৰ উপৰিও মই চাকৰিটো যিহেতু কৰিও আছিলোঁ কিন্তু তথাপিও মই ভাবিলোঁ যে অকণমান আত্মনিৰ্ভৰ হোৱাটো এগৰাকী, কিতাপ পঢ়াটো আপোনাৰ নিচা আছিলে, নিচাটোক আপুনি মানে পেচালৈ ৰূপান্তৰ। হয় একদম একদম। এইটো কি কি সুবিধা পাব মানে ইয়ালৈ আহিলে ৰিডাৰসকলে? গ্ৰাহক বুলি ক'বলৈও দিগদাৰ, যিহেতু পঢ়াৰ সুবিধা আছে, পঢ়ুৱৈ আৰু কিতাপ কিনি নিবলৈ আহিলে তেওঁলোকে ক্ৰেতা হিচাপেও আহিব পাৰিব, কি কি সুবিধা আছে? ইয়াত আপুনি কিতাপ কিনিবও পাৰে, ইয়াত আহি পেলাই কিতাপ কিনিব পাৰে বা ইয়াত বহি পেলাই পঢ়িব পাৰে। ইয়াত মোৰ লাইব্ৰেৰী ছেকশ্যন আছে, লাইব্ৰেৰী ছেকশ্যনত আহি পঢ়িব পাৰে, ইয়াৰ পৰা কিতাপ লৈও পঢ়িব পাৰে বা নিজৰ যদি কিতাপ লৈ আনিব পাৰে বা লেপটপত কিবা কাম থাকিলে কামো কৰিবহি পাৰে। মই সেই মেম্বাৰশ্বিপ হিচাপে মই মেম্বাৰশ্বিপ এটা মানে তাহাঁতক দিওঁ, তেনেকৈ মেম্বাৰশ্বিপ প্ৰভাইড কৰোঁ, ফিজ এটা লওঁ। বহি যদি পঢ়ে, কফি কাপ খাই কিতাপ পঢ়িলে মনৰ পচন্দৰ, তেওঁলোকৰ পৰা এটা ফিজ তেনেকুৱা এঘণ্টা যদি বহে তেতিয়া এঘণ্টাৰ মই ফিজ এটা লওঁ। কিতাপ আছে ইয়াত সংগ্ৰহবিলাক? ইয়াত মোৰ ইংলিছত লিটাৰেচাৰ আছে, ফিকশ্যন, নন ফিকশ্যন আছে, তাৰপিছত বায়'গ্ৰাফী, আত্মজীৱনী বা জীৱনী, আৰু তাৰপিছত অসমীয়া গোটেই কিতাপখিনি আছে, যিমানখিনি যিখিনি বিখ্যাত কিতাপ, প্ৰায় বিখ্যাত কিতাপ, বিখ্যাত কিতাপ তোৰ দেখিছোঁ, কালজয়ী বহু কিতাপ আছে। হয় হয়, ছিৰিজৰ কিতাপ ৰাখিছোঁ ইংৰাজীটো, আৰু তাৰ উপৰিও মোৰ পয়েট্ৰী আছে, যিবিলাক কবিতা, কবিতাবিলাক খুব পুৰণা পুৰণা, গীতাঞ্জলি চিতাঞ্জলিৰ। এতিয়া বৰ্তমান ভালেই হৈছে, তথাপিও বহুত মানুহে গম পোৱা নাই, সেইকাৰণে অকণমান ৰেছপন্সটো কম হৈছে। কিন্তু মানে মই আছে এনেকুৱা এখন নগাঁৱত আছে আৰু এখন গুৱাহাটীত আছে। কাৰোবাক দেখি পেলাই আপুনি খুলিলে নে নিজৰ চিন্তা? নাই নাই, মই একেবাৰে নিজৰ চিন্তা, মই পিছত গম পাইছোঁ যে আছে বুলি। গম পালোঁ যে আপুনি ভাল গানো গায় বোলে, কাৰ গান, কোন প্ৰিয় চিংগাৰ? কোন প্ৰিয় চিংগাৰ বুলি ক'বলৈ এজন দুজন বুলি নাই, ধেৰ আছে। মই ভূপেন হাজৰিকাৰ গানো গাওঁ, মই ভূপেন্দাৰে এটা গীত গাইছোঁ, মিঠা মিঠা বহাগৰ গীত এতিকে ৰচোঁ বুলি ভাবিলোঁ, এনেতে চুচুক চামাককৈ কাষ চাপিলা মই যেন ভাষা পালোঁ, মিঠা মিঠা বহাগৰ।
ধন্যবাদ ইয়া দেখা যাচ্ছে ইয়াতে কফি লব পাৰিব কফি লৈ ইয়াত কিতাপ পঢ়িব পাৰিব মন পছন্দৰ কিতাপ পঢ়িব পাৰিব ইংৰাজী অসমীয়া পয়েট্ৰি বিভিন্ন কিতাপ আছে আৰু ইয়ালে যিসমূহ পঢ়ুৱাই আহে যিসমূহ ক্ৰেতা আহে তেওঁলোকে ইয়াৰ ওপৰত নিজৰ বিভিন্ন ধৰণৰ মতামত ইয়াত লিখিছে ইয়াৰ মতামতসমূহ এনেধৰণে ৰখা হৈছে তেওঁলোকৰ মনৰ অনুভৱ ইয়ালে আহি কেনেকৈ পালে কি কথা আন এটা কথালৈ সময় যাম গণেশে দেখুৱাব এটা নিৰিবিলি পৰিৱেশ এটা অতি নিৰিবিলি পৰিৱেশত ইয়াত আপুনি অধ্যয়ন কৰিব পাৰিব তাত আপুনি গ্ৰন্থ চালে একাপ কফি খালে একাপ কফি খাই আপুনি মন পছন্দৰ কিতাপখনলৈ আপুনি এই নিৰিবিলি পৰিৱেশত আপুনি ইয়াত অধ্যয়ন কৰিব পাৰিব এয়া এটা কিতাপ পঢ়াৰ যি আন্দোলন সেই কিতাপ পঢ়াৰ মানসিকতা গঢ়ি তুলিবলৈ এইগৰাকী উচ্চ শিক্ষিত যুৱতীয়ে এই চিন্তা কৰিছে আৰু যিহেতু এতিয়া মোবাইল ইণ্টাৰনেট টেলিভিশ্যনৰ সময়ত বহুতেই কোৱা শুনা যায় অভিযোগ উত্থাপিত হৈছে যে কিতাপ পঢ়াৰ মানসিকতা কমি গৈছে কিতাপ নপঢ়ে যাতে তেওঁ নিজেও কিতাপ পঢ়ি ভাল পাইছিলে তেওঁ যি নিচা তাক পেচালৈ ৰূপান্তৰ কৰিছে আৰু নিচা আৰু পেচা যেতিয়া এটা হৈ পৰে তেতিয়া সফলতা বা নিজৰ আত্মসন্তুষ্টি যথেষ্টসমূহ যথেষ্ট পোৱা যায়